বন্ধু বান্ধৱীসকল, এয়া হৈছে আহিনৰ এটা সুন্দৰ পুৱাৰ দৃশ্য। আজি মই পথাৰলৈ আহিলোঁ আপোনালোকক ধানৰ পৰাগ সংযোগ কেনেদৰে হয় তাকে দেখুৱাবলৈ। চাওক, ধানবোৰ দুফাল হৈ আছে বৰ্তমান, যিহেতু ৰাতিপুৱাৰ ভাগতহে এনে দৃশ্য দেখা পাব আপোনালোকে। আৰু তাত ফুল ফুলি আছে, ইহঁতে এতিয়া পৰাগ সংযোগ হ'ব। এই ফুলৰ পৰা কিছুমান পাউডাৰ নিগৰিত হৈ সেই ফাটি থকা অংশত পৰে, ফলত ইহঁতৰ পৰাগ সংযোগ হয়। এই ইষ্টিকেশৰ আৰু পুংকেশৰৰ মিলনৰ ফলত আমি এটা চাউল পাওঁ। চাওক কি ধুনীয়া দৃশ্য। আপোনালোকেও পুৱাৰ ভাগত ধাননি পথাৰত এনেকুৱা সৌন্দৰ্য উপভোগ কৰিব পাৰিব, কিন্তু 10 বজাৰ পাছত এই সৌন্দৰ্য উপভোগ কৰিব নোৱাৰিব। আৰু এই পুৱাৰ সময়খিনিত আপোনালোকে কোনো ধৰণৰ ঔষধ বা স্প্ৰেয়াৰ নকৰিব। এই সময়খিনিত যিহেতু পৰাগ সংযোগ হয়। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো বজাই দিব। ধন্যবাদ।